যোরহাটৰ মুৰুলী সাংস্কৃতিক গোষ্ঠী আৰু অসম আবৃত্তি আৰু সংস্কৃতি পৰিষদৰ পশ্চিম যোৰহাট শাখাৰ সহযোগত দহোটীয়াস্থিত স্বৰ্গীয় নলিন চন্দ্ৰ হাজৰিকা সোঁৱৰণী মঞ্চত গ্ৰীষ্মকালীন 15 দিনীয়া অভিনয় আবৃত্তি আৰু নৃত্য কৰ্মশালাৰ অংশ হিচাপে আজি 12/7/2024 আবৃত্তিৰ প্ৰশিক্ষণ দিয়ে কণ্ঠৰ যাদুকৰ অসম আবৃত্তি আৰু সংস্কৃতি পৰিষদৰ যোৰহাট জিলাৰ সভাপতি প্ৰকাশ বৰপূজাৰী ডাঙৰীয়াই। কিমান গণিবি আজি যিমান পাৰি ইমান কিয় নিজৰ পিতাই আজি জীৱন বুলি হাঁহি হাঁহিয়া আজি জীৱন বুলি হাঁহি হাঁহিয়া এই ধৰণে মই গান গাব নালাগে, গান গাব লাগিব নাই। সহযোগ করে জেলার সম্পাদক শফিকুল ইসলাম ডাঙরিয়াই, মুরুলী সাংস্কৃতিক গোষ্ঠীর সভাপতি অরবিন্দ দাস, সম্পাদক মলয় পল্লব বরা, অজিত বরা, অসম আবৃত্তি আৰু সংস্কৃতি পৰিষদৰ পশ্চিম যোৰহাট শাখাৰ সভাপতি বিকি নিয়োগ, সম্পাদক স্মৃতিরেখা বৰুৱা তথা দুয়োটা অনুষ্ঠানৰ বিষয়ববীয়া আৰু সদস্যসকল উপস্থিত থাকে। শতাধিক প্ৰশিক্ষাৰ্থীৰ লগতে বহু অভিভাৱকেও আজি কৰ্মশালাত অংশগ্ৰহণ কৰে। যোৰহাটৰ পৰা বিকি নিয়োগৰ ৰিপৰ্ট, প্ৰাত টাইম ডিজিটেল। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ, নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কাগজ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্ছ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয় অসম ফৰেষ্ট স্কুল, হৰি মন্দিৰ পথ, গুৱাহাটী, আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট, বিজয়নগৰ, কামৰূপ, অসম। মোবাইল নং 9435114666 আর 7002472813, মেইল আইডি প্রভাতী অসম @gmail.com।